So hey guys, to kene apnalok ahagor sokole phale ase aro agulo eneke phale thakok aro jodi channel tut notun ke aise tene hole channel tut subscribe koribole ekebare na paharibo aro bell icon tu tipibole ekebare na paharibo karon bell icon tu tipar loge loge apnaloke mor hokolu dhoronor video notification apoloke pon prothome pai jabo aro আপোনালোকে তো গমে পাই এইটো চেনেল অকল নর্থ ইষ্ট ইউনাইটেড এফ সি রিলেটেড ভিডিওবোৰ বেছিকৈ পোৱা যায় আৰু মই ভিডিঅ'ৰ আপডেট বহুত আগেয়ে পাই গৈছিলোঁ কিন্তু ভিডিঅ' বনোৱা নাছিলোঁ কাৰণ সময় পোৱা নাছিলোঁ সো এতিয়া অলপ ৰাতি সময় পাইছোঁ সেইবাবে এতিয়া ভিডিঅ' বনাবলৈ লৈছোঁ চাৰি চকীয়াৰ ভিতৰত মানে বাহিৰত হাল্লা হৈ আছে অলপ বৰষুণ দি আছে সেইবাবে চাৰি চকীয়াৰ ভিতৰত আহি গৈছোঁ এতিয়া টেনশ্যন নাই এতিয়া ধুনীয়াকৈ আপোনালোকক ভিডিঅ'টো এনজয় কৰক আৰু লগতে লাইক এটা কৰি দিব কাৰণ মোৰ ভিডিঅ'ত বহুতে লাইক নকৰে কাৰণ মই লাইক কৰাৰ কথাটো নকওঁ ছাবস্ক্ৰাইব কৰাৰ কথাটো কৈ দিওঁ বাবে ছাবস্ক্ৰাইব সকলোৱে কৰি যায় কিন্তু লাইকটো নকৰে তো লাইকটো কৰিব আৰু কমেণ্ট কৰিব নৰ্থ ইষ্ট ইউনাইটেড এফ চিৰ কেনেকুৱা হৈছে সো গাইজ আপোনালোকে গম পাই যে নৰ্থ ইষ্ট ইউনাইটেড এফ চিৰ এজন প্লেয়াৰ চাইন কৰিছে বিদেশী প্লেয়াৰ যিজন প্লেয়াৰ মৰক্কোৰ মেন্স ফুটবল টীমৰ হৈ খেলিছে এটা সময়ত সেনেকুৱা ধৰণৰ এজন ডাঙৰ প্লেয়াৰক নৰ্থ ইষ্ট ইউনাইটেড এফ চিয়ে এইবাৰ আমাৰ টীমত মানে আনি লৈছে মানে নৰ্থ ইষ্ট ইউনাইটেড এফ চিয়ে চাইন কৰিছে আৰু লগতে আপোনালোকক জনাই দিওঁ সেইজন প্লেয়াৰে এম এছ যাও যি মুম্বাই চিটি এফ চিলৈ খেলি আছিল বৰ্তমান সময়ত উৰিষ্যা এফ চিলৈ মানে চাইন হ'ল উৰিষ্যা এফ চিলৈ চাইন হ'ল তেওঁৰ লগত একেলগে এটা সময়ত খেলিছিল মৰক্কন ডিফেন্সিভ মিডফিল্ডাৰ মহম্মদ আলী বেলমামৰ কথা কৈ আছোঁ আপোনালোকে সকলোৱে গমেই পাইছে তেওঁ বৰ্তমান সময়ত নৰ্থ ইষ্ট ইউনাইটেড এফ চিৰ ট্ৰেইনিং ছেচন জইন কৰা নাই বৰ্তমান সময়ত চাৰিজন ফৰেন প্লেয়াৰে নৰ্থ ইষ্ট ইউনাইটেড এফ চিৰ ট্ৰেইনিং ছেচন জইন কৰিছে সেইকেইজন হ'ল নেষ্টৰ আলবিয়া ক্ৰমেন ফিলিপেটিক্স মাইকেল জাপকো ইপচন মেলো সকলোবোৰ প্লেয়াৰ নৰ্থ ইষ্ট ইউনাইটেড এফ চিৰ ট্ৰেইনিং ছেচন জইন কৰিছে আৰু সকলোবোৰ ইণ্ডিয়ান প্লেয়াৰ নৰ্থ ইষ্ট ইউনাইটেড এফ চিৰ টীমৰ লগত প্ৰিচিজন বৰ্তমান সময়ত কৰিছে আৰু আপোনালোকে গমেই পাই শ্বিলং লাজং এফ চিক 4-0 ব্যৱধানত নৰ্থ ইষ্ট ইউনাইটেড এফ চি হৰুৱাইছিল অহাকালি আপোনালোকে দেখা পাব নৰ্থ ইষ্ট ইউনাইটেড এফ চি ভাৰ্চেছ এফ চি গোৱা যি মানে কেনেকুৱা ধৰণৰ খেল হয় বৰ্তমান সময়লৈকে একো ক'ব পৰা হোৱা নাই কাৰণ গোৱাৰ টীমটো বহুত টাফ মনলৈ মাৰ্ক কৰিছে বহুত ডেভেলপ কৰিছে মানে আগৰ পৰাই ডেভেলপ আপোনালোকে জানে ছেমি ফাইনেলত হাৰে বা টপ ফ'ৰৰ ভিতৰত থাকেই গোৱাৰ টীমটো আপোনালোকে জানে কিন্তু এতিয়া বৰ্তমান সময়ত নৰ্থ ইষ্ট ইউনাইটেড এফ চিও ভাল ভাল প্লেয়াৰ যিহেতু চাইন কৰিছে আপোনালোকে আমাক নৰ্থ ইষ্ট ইউনাইটেড এফ চিটো হালকাত ল'ব নোৱাৰে ন কাৰণ এইবাৰ আপোনালোকে জানে ৰবেন ফিলিপেক্সে ভাই যোৱাবাৰতকৈ বহুত ভাল খেলি আছে যোৱাবাৰো ভাল খেলিছে ওৱান মেন আৰ্মি বুলি ক'লে ভুল নহয় এতিয়া বৰ্তমান সময়ত মাইকেল জাপকোটো আপোনালোকে জানে কেনেকুৱা ধৰণৰ পাৰফৰ্মেঞ্চ কৰে গোৱাৰ সৈতেও যাতে মেটচখন যাতে ভাল খেলে মাইকেল জাপকো আৰু লগতে ৰিডিম তালাং নেষ্টৰ আলবিয়াক ইপচন মেলো যাতে গোৱাৰ খেলখনত খেলে সেইটোৱে মই কামনা কৰিছোঁ আৰু লগতে ৰেফাৰীয়ে যাতে অলপ ভাল ডিচিশ্যন দিয়ে কাৰণ ৰেফাৰীৰ ডিচিশ্যনৰ কাৰণে বহুত বেয়া হয় খেলা আপোনালোকে জানে আৰু লগতে আপোনালোক এটা কথা হয় নৰ্থ ইষ্ট ইউনাইটেড এফ চি মাত্ৰ এজন প্লেয়াৰ চাইন কৰিব আছে সেইজন প্লেয়াৰ নতুবা অষ্ট্ৰেলিয়া বা কোনোবা এছিয়ান কাউণ্ট্ৰিৰ ভিতৰত হ'ব পাৰে মানে এছিয়ান কাউণ্ট্ৰিৰ ভিতৰতে এইটো চাইনটো কৰিব লাগে এইটো হ'ব চেণ্টাৰ বেক পজিশ্যনৰ প্লেয়াৰ যিয়ে নৰ্থ ইষ্ট ইউনাইটেড এফ চিত জইন কৰিব কিন্তু কোন প্লেয়াৰ হয় এতিয়ালৈকে গম পোৱা নাই হয়তো এই 3-4 দিনৰ ভিতৰত নৰ্থ ইষ্ট ইউনাইটেড এফ চি সেই প্লেয়াৰজনকো চাইন কৰি ল'ব তাৰপিছত অতি শীঘ্ৰে সেইজন প্লেয়াৰো নৰ্থ ইষ্ট ইউনাইটেড এফ চিত ট্ৰেইনিং ছেচন জইন কৰিব সম্ভৱতঃ ছেপ্টেম্বৰ মাহত আই এছ এল ষ্টাৰ্ট হ'ব পাৰে বা নহ'ব পাৰে কাৰণ ছেপ্টেম্বৰ মাহত আমাৰ মেন্ছ ইণ্ডিয়ান টীমৰ কিংছ কাপ এনেকুৱা ধৰণৰ কিবা কিবি কাপ মানে মেন্ছ ইণ্ডিয়ান ফুটবল টীমে খেলিবলৈ যাব চ' আপোনালোকে সেইটো কথা ভালদৰে জানে কিন্তু আৰু এছিয়ান গেমছতো আমাৰ মেন্ছ ফুটবল টীমটো যাব সেইবাবে ছেপ্টেম্বৰত হয়নে নহয় এতিয়ালৈকে ক'ব পৰা হোৱা নাই আই এছ এল অক্টোবৰত হ'ব বা ছেপ্টেম্বৰ হ'ব আপোনালোকে ভাবি থওক অফিচিয়েল ডেটবিলাকতো ওলাবই আপোনালোকে জানে আৰু এফ চি গৈ আপোনালোকে জানে নৱাজ চাদুৱে নৱাজ চাদুৱেৰ কথা নোকোৱাকৈ নাথাকে কাৰণ মোৰ ফেভৰেট প্লেয়াৰ হয় নৱাজ চাদুৱে আৰু লগতে আপোনালোকে জানে এতিয়া বৰ্তমান সময়ত চন্দেশ জিংগান গৈছে এইটো টীমত উদান্তা সিং গৈছে সকলো এই ভাল ভাল প্লেয়াৰবিলাক গোটেই আছে মানে এফ চি গোৱা টীমত কিন্তু আমাৰ নৰ্থ ইষ্টৰ টীমতো বৰ্তমান সময়ত এক্সপিৰিয়েঞ্চ প্লেয়াৰ বেছি নাই কিন্তু ভাই টেলেণ্টেড প্লেয়াৰ বহুত আছে ক'ব লাগিব কাৰণ দিনেশ হওক বা ফাল্গুনী সিং হওক নৰ্থ ইষ্ট ইউনাইটেড এফ চি এফ চি গোৱাৰ লগত জিকে ন তো ছেমি ফাইনেল পাক্কা ভাই এফ চি গোৱাৰ লগত জিকিবই লাগিব ইপচন মেলো এফ চি গোৱাৰ নৰ্থ ইষ্ট ইউনাইটেড এফ চিৰ মেটচখনত খেলিবনে নাই সেইটো এটা ধুমজাৰ কথা মানে ইপচন মেলো মাত্ৰ আহি পাইছে পৰহি আহি পাইছে আৰু লৈ মেটচ আছে খেলিব পাৰে তো ধৰা হওক মানে ফুল খেলিলেতো ভালে আৰু যদি নিজে খেলিব পাৰে কাৰণ চকাৰ খেলি আহিছেতো এতিয়া বৰ্তমান ট্ৰেইনিং কৰিছে যাতে ট্ৰেইনিং কৰি যাতে ভাল খেল প্ৰদৰ্শন কৰে এফ চি গৰ সৈতে সেইটোৱে কামনা কৰিছোঁ আৰু লগতে নেষ্টৰ আলবিয়াক ভাই বহুত হাইপ উঠি আছে যাতে ভাল খেলে নৰ্থ ইষ্ট ইউনাইটেড এফ চিটো কি ক'ম এইবাৰতো আই এছ এলতে চাব আৰু আই এছ এলত যেতিয়া
ভাল ভাল ফরেন প্লেয়ার এইবাৰতো সাইন কৰিছে ভাল ভাল প্লেয়ার আপোনালোকে জানে কিন্তু তথাপিও বহুতে কব যে নর্থ ইষ্ট এফসিয়ে সৰু সৰু প্লেয়ার সাইন কৰিছে কোনো ইন্ডিয়ান টিমৰ প্লেয়ার নাই ভাই ইন্ডিয়ান টিমৰ প্লেয়ার কৰপাই আনব নর্থ ইষ্ট এফসিয়ে কোনোবাই এৰিতো দিব লাগিব না এৰিয়ে ভাই এতিকে মোহনবাগানে মোটামুটি ইন্ডিয়ান টিমটোকে কিনি থৈ দিয়া আনিছে লগত আৰু এভাগে বাকী টিমবোৰেও আগৰ পৰাই প্লেয়াৰবোৰ তাত সোমাই আছে থাকিলে সেইবিলাক প্লেয়াৰক কিয় এৰি দিব ভাল প্লেয়াৰক এৰি নেদে ন আমাৰ নৰ্থ ইষ্ট এফচি প্ৰথমতে বহুত আগতে কিবা বেচিছে প্লেয়াৰ সেইটো বেলেগ কথা আছে কিন্তু বৰ্তমান নৰ্থ ইষ্ট এফচি ইয়ং টেলেণ্টবোৰ কিনিছে আৰু সেই প্লেয়াৰবোৰ ভাল খেলিব আগলৈ সেইটোৱে কামনা কৰিছোঁ আৰু এতিয়া বৰ্তমান সময়ত চাৰিজন ফৰেন প্লেয়াৰ সিদিনাখনে আপোনালোকে দেখা পাব আৰু উইঙত ভাই ৰিদিম তালাং থাকিবই লাগিব তেতিয়া এফ চি গোৱাৰ ভাই এল লাগি যাব কাৰণ ৰিদিম তালাং পথ গোৱাৰ হৈ খেলিছিল তো এইবছৰ আমাৰ নৰ্থ ইষ্ট এফ চিত আছে তো গোৱাৰ এগেইনষ্টত মানে ফাৰ্ষ্ট ডেবিউট কৰিব ৰিদিম তালাঙে আৰু ৰিদিম তালাঙে ডেবিউট কৰি যাতে এক গ'ল বা দুই গ'লটো দিয়ে সেইটোৱে মই কামনা কৰিছোঁ আৰু লগতে আপোনালোকক কামনা কৰক যে কি নৰ্থ ইষ্ট এফ চিয়ে জিকি যাওক বেছি গ'লৰ ব্যৱধানত নহ'লেও কম ব্যৱধানত হ'লেও জিকি যাওক মুঠতে জিকি যাওক আৰু জিকিব লাগে মেইন কাৰণটো হৈছে জিকিব লাগে তো আজিলৈ এইখিনি আছিল তো জয় হিন্দ জয় ভাৰত বন্দে মাতৰম আৰু জয় অসম আৰু নৰ্থ ইষ্ট এফচি ক'ত থাকে আপোনালোকে জানেতো ইয়াত থাকে ইয়াত চ' আজিলৈ এইখিনি আছিল